নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছো। 2020ৰ বেংকৰ চাকৰি প্ৰায় 15,766টা পদৰ বৰ্তমান অনলাইন আবেদন পুনৰ খুলি দিয়া হৈছে আৰু এই পদবিলাকৰ কাৰণে ল'ৰা ছোৱালীয়ে সকলোৱে এপ্লাই কৰিব পাৰিব আৰু সকলোবিলাক পোষ্টৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যনটো লাগিবই আপোনালোকক। তো যদি গ্ৰেজুৱেশ্যন কৰা নাই তেনেহ'লে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব আৰু যিখিনি বন্ধু বান্ধৱে লাষ্ট ছেমিষ্টাৰ এক্সাম দিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো এফালৰ পৰা চাই যাব, গোটেইখিনি গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক অসম পুলিচ বা অসমৰ অন্যান্য এক্সামৰ কাৰণে আপোনালোকে যদি ইবুক কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন ভিজিট কৰিব। তো আমাৰ ষ্ট'ৰত 1000 অসম জিকে তেনেকুৱা ধৰণৰ বিভিন্ন ইবুক আছে, 20 টকাৰ পৰা আপোনালোকে ইবুকবিলাক লাভ কৰিব পাৰিব। তো প্ৰথম ভেকেঞ্চিটো IBPS PU। তো ইয়াতে প্ৰথমতে প্ৰায় 1500 পোষ্ট মুকলি কৰি দিয়া হৈছিলে আৰু ইয়াৰ কাৰণে অলৰেডি এপ্লাই হৈ গৈছে। যিখিনি এপ্লাই কৰিছে ইয়াৰ আগৰবাৰ তেওঁলোকে এপ্লাই কৰাৰ প্ৰয়োজন নাই, কিন্তু যিখিনি বন্ধু বান্ধৱে এপ্লাই কৰিব নোৱাৰিলে বা যিখিনি বন্ধু বান্ধৱে COVID-19ৰ কাৰণে এক্সাম দি গ্ৰেজুৱেশ্যনটো কমপ্লিট কৰিব পৰা নাছিলে তেওঁলোকৰ কাৰণে এই সুযোগটো পুনৰ আহিছে আৰু এপ্লাই নকৰাসকলেও এপ্লাই কৰিব পাৰিব, কিবা কাৰণত হয়তো এপ্লাই কৰা নাছিলে। তো এতিয়া 3517 কৰি দিয়া হৈছে ইয়াৰ পোষ্ট আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ মই কৈছোঁৱে মিনিমাম গ্ৰেজুৱেশ্যন লাগিব আপোনালোকক। আৰু গ্ৰেজুৱেশ্যন যিকোনো ষ্ট্ৰীমৰ পৰা, আৰ্টছ, ছায়েন্স, কমাৰ্চ বা ইঞ্জিনিয়াৰ বা অন্যান্য সকলো ষ্ট্ৰীমৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰে। কোনো ধৰণৰ পাৰ্চেণ্টেজৰ ধৰা বন্ধা নিয়ম নাই ইয়াতে। আৰু কোনটো কোনটো বেংকত কি কি ভেকেঞ্চি আছে সেইটো উল্লেখ আছে। এইবাৰ মুঠ 3517টা কৰি দিয়া হৈছে আৰু ইয়াৰ অনলাইন এক্সাম ডেট বা ৰিজাল্ট, এপইণ্টমেণ্ট সকলোবিলাক ইয়াতে উল্লেখ কৰিছে। তো বয়সৰ সময়সীমাটো হৈছে 20 বছৰৰ পৰা 30 বছৰলৈকে, তাৰোপৰি OBC কাৰণে 3 বছৰ আৰু SC ST কাৰণে 5 বছৰ, তাৰোপৰি PWD কাৰণে 10 বছৰ এজ ৰিলেক্সেশ্যন আছে। এপ্লিকেশ্যন ফিটো কিন্তু অকণমান বেছি প্ৰত্যেকটো পোষ্টৰ কাৰণে। তো ইয়াতে SC ST বা PWD হ'লে 175 টকা আৰু যদি জেনেৰেল তথা OBC তেনেহ'লে 850 টকা আপোনালোকে পে' কৰিব লাগিব। IBPS PU-ৰ কাৰণে ইয়াৰ ৰিঅ'পেন কৰি দিয়া হৈছে এপ্লাই কৰাৰ কাৰণে। 28 অক্টোবৰৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হ'ব আৰু 11 নৱেম্বৰলৈকে আপোনালোকৰ সুযোগ থাকিব। আৰু ইয়াৰ প্ৰিলিমিনেৰী এক্সামটো হ'ব 5 জানুৱাৰী আৰু 6 জানুৱাৰী 2020। তো যিখিনি বন্ধু বান্ধৱীয়ে এতিয়ালৈকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা চাৰ্টিফিকেট পোৱা নাই বা ৰিজাল্ট ওলোৱা নাই, তেওঁলোকৰ ৰিজাল্ট যদি 11 নৱেম্বৰ 2020ৰ আগত ওলায় তেনেহ'লে তেওঁলোকে এপ্লাই কৰাটো উচিত। যদি 11 নৱেম্বৰ 2020ৰ আগত ৰিজাল্ট নোলায় তেনেহ'লে কিন্তু আপোনালোকে এইবাৰ এপ্লাই নকৰিব। তো এই পোষ্টটোৰ একেবাৰে তলত অনলাইন এপ্লাই কৰাৰ লিংকবিলাক দিয়া আছে, আপোনালোকে এইবিলাক ক'ত ক্লিক কৰি এপ্লাই কৰিব পাৰিব। তো তাৰপাছতে গ্ৰামীণ বিকাশ বেংকবিলাকত যিটো ভেকেঞ্চি আহিছিলে সেইটোৰো অনলাইন এপ্লাই পুনৰ খুলি দিয়া হৈছে, যিহেতু COVID-19ৰ কাৰণে গ্ৰেজুৱেশ্যন কমপ্লিট হোৱা নাছিলে বন্ধু বান্ধৱীসকলৰ। আৰু ইয়াৰ কাৰণেও মিনিমাম শিক্ষাগত অৰ্হতাটো সেয়েই গ্ৰেজুৱেশ্যনে, আৰু কিছুমান পোষ্টৰ কাৰণে এছিষ্টেণ্ট মেনেজাৰ বা তেনেকুৱা ধৰণৰ অন্যান্য পোষ্টৰ কাৰণে অকণমান বেছি লাগে বা গ্ৰেজুৱেশ্যনটো আপোনালোকৰ এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ফৰেষ্ট্ৰী, এনিমেল হাজবেণ্ডৰী এনেকুৱা ধৰণৰ হ'ব লাগে। কিন্তু যিটো অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ আছে তো সেইটোৰ কাৰণে মাথো গ্ৰেজুৱেশ্যন হ'লে হয়। আৰু কম্পিউটাৰ বেছিকটো আপুনি জানিবই লাগিব, চাৰ্টিফিকেট থাকিব লাগিব বুলি কথা নাই, আপুনি যদি কম্পিউটাৰ ভালদৰে চলাব জানে তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে বয়সৰ সময়সীমা 21 বছৰৰ পৰা 32 বছৰলৈকে কিছুমান পোষ্টৰ কাৰণে। আৰু ইয়াতে চাওক যিটো অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ সেইটো 18 বছৰৰ পৰা 30 বছৰলৈকে দিয়া হৈছে। তাৰোপৰি এজ ৰিলেক্সেশ্যনটো আপোনালোকে গমেই পায়। এপ্লিকেশ্যন ফিটো একেই যিহেতু এইটো IBPSৰ ফালৰ পৰাই অহা ভেকেঞ্চি। আৰু ইয়াতে মুঠ 9400 পোষ্ট আছে, অসম গ্ৰামীণ বিকাশ বেংকতো প্ৰায় 100ৰ ওপৰত পোষ্ট ইয়াতে আছে, আপোনালোকে সেইকেইটা এই সুযোগ পাব যদি পৰীক্ষাটো ভালদৰে পাছ কৰিব পাৰে। আৰু ইয়াৰ অলৰেডি এপ্লাই লিংক খোল খাই আছে, আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু লাষ্ট ডেট ৰখা হৈছে 9 নৱেম্বৰ 2020। তো নতুনকৈ যিখন নটিচ আহিছে সেইখনৰ লিংক ইয়াতে আছে, আপোনালোকে সেইখন চাই ল'ব পাৰে। আৰু ইয়াৰ এক্সাম বা ইয়াৰ এডমিট কাৰ্ড কেতিয়া হ'ব সকলোবিলাক ইয়াতে উল্লেখ কৰা আছে আৰু এপ্লাই কৰাৰ লিংক ইয়াতে দিয়া আছে, আপোনালোকে এইখিনি ভিজিট কৰি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। তো তাৰপাছতে আছে IBPS ক্লাৰ্কৰ নটিফিকেশ্যনটো, ইয়াতে প্ৰায় 2557টা পোষ্ট আছে আৰু ইয়াৰ অনলাইন আবেদনৰ লিংক ইতিমধ্যে খুলি দিয়া হৈছে। আৰু চাওক এই পদবিলাকৰ কাৰণে শিক্ষাগত অৰ্হতা বা এপ্লিকেশ্যন ফি এই সকলোবিলাক একে আৰু বয়সৰ সময়সীমাটো ইয়াতে 20 বছৰৰ পৰা 28 বছৰলৈকে ৰখা হৈছে। তো ইয়াৰ যিটো এইবাৰ এপ্লাই প্ৰচেছ সেইটো 6 নৱেম্বৰলৈকে খুলি দিছে। তো ইতিমধ্যে অনলাইন আবেদন লৈ থকা হৈছে। আৰু চাওক ইয়াৰ কাৰণে এপ্লাই কৰিবলৈকে হ'লে আপোনালোকৰ গ্ৰেজুৱেশ্যন 6 নৱেম্বৰ 2020ৰ আগত কমপ্লিট কৰা হ'ব লাগিব। অনলাইন কৰাৰ লিংক ইয়াতে তলত দিয়া হৈছে, আপোনালোকে এইখিনি চাই ল'ব। তো এইকেইটাই আছিলে ভেকেঞ্চিকেইটা যিকেইটা 2020ৰ কাৰণে বেংকৰ এপ্লাইৰ কাৰণে আপোনালোকৰ ভাল সুযোগ। আৰু
চাবলৈ গ'লে ইয়াতে যোৱা বছৰতকৈ যথেষ্ট কম ভেকেঞ্চি আহিছে, তথাপি বৰ্তমান ভেকেঞ্চিবিলাক ইনক্ৰিজ কৰি থকা হৈছে। তো হয়তো ইয়াতকৈ বেছি হ'ব পাৰে নহ'ব পাৰে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।